ধৰা হৈছে এগৰাকী বোৱাৰী বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সামগ্ৰীত সন্দেহৰ আঙুলি টুৱাইছে স্বামী আৰু দেউৰেকৰ বিৰুদ্ধে বোৱাৰীৰ পৰিয়ালে সন্দেহৰ আঙুলি টুৱাইছে স্বামীৰ বিৰুদ্ধে চাওক সমগ্ৰ ঘটনা জৰাছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ চাপানালত উত্তপ্ত পৰিস্থিতি মুমূৰ্ষু অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী বোৱাৰী স্বামী আৰু দেউৰেকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ বোৱাৰীগৰাকীৰ পৰিয়ালৰ মৃত বাসন্তীৰ দেহত আঘাতৰ চিন স্পষ্ট ধৰা পৰা গৈছে বুলি জানিব পৰা গৈছে স্বামী গৃহত পৰিয়ালৰ লোকে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ কৰিছিল বাসন্তীক চিকিৎসাধীন অৱস্থাতে দুই সন্তানৰ মাতৃ বাসন্তীৰ মৃত্যু হয় আৰু ৰহস্যজনক মৃত্যুক লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সামগ্ৰীত বৰ্তমানে পলাতক অৱস্থাত আছে অভিযুক্ত দেউৰেক ধনীৰাম নায়ক ঘটনা সন্দৰ্ভত উচিত তদন্তৰ দাবী কৰিছে পৰিয়াল আৰু স্থানীয় ৰাইজে জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ এগৰাকী বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ স্থাপনালত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে স্বামী আৰু দেউৰেকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন কৰিছে বোৱাৰীগৰাকীৰ পৰিয়ালে মৃত বাসন্তীৰ দেহত আঘাতৰ চিনো স্পষ্ট আছিল বুলি দাবী কৰিছে পৰিয়ালে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ হৈছিল বোৱাৰীগৰাকী চিকিৎসাধীন অৱস্থাতে দুই সন্তানৰ মাতৃৰ মৃত্যু হয় বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত দেউৰেক ধনীৰাম নায়ক আৰু সমগ্ৰ ঘটনাৰ পাছতেই এতিয়া উচিত তদন্তৰ দাবী কৰিছে পৰিয়াল আৰু স্থানীয় ৰাইজে কৰিছে বেমাৰ বুলি ঘৰৰ মানুহ ঘৰৰ মানুহটো ফোন কৰাই নাই আমাৰ ওচৰৰ মা খুৰাহঁত আছে তেহেঁতে খবৰ দিছে তাৰপিছত যেতিয়া আমি ঘৰৰ পৰা 6টা বজাত ওলাই আহিছোঁ 6টা বজাত ওলাই আহিছোঁ ইয়াত পাইছোঁ 8টা বজাত 8টা বজাত পাইছোঁ তেতিয়া মৃত্যু তাৰপিছত আনি পেলাই চাইছোঁ ইয়াত লাজ পেলাই থৈ দিছে তাৰপিছত তেহেঁতৰ ককাই ভাই দুটা মদ খাই পেলাই পৰি আছে তাৰপিছত আমি কৈছোঁ এতিয়া লাজ পেলাই থৈ দিছ তহঁতে ককাই ভাই নাই তহঁতৰ পৰিয়াল নাই ক'ত গ'ল পৰিয়াল তাৰপিছত তেহেঁতে মনে মনে আছে একো কোৱা নাই তাৰপিছত আমাৰ খুৰা খুৰীহঁত চবেই আহিছে মা দেউতাহঁত চব কোচ আহিছে আহি পেলাই ইয়াত চাইছে যে ডেটটো চাইছে যেতিয়া গোটেইবিলাক ঘাইল হৈ আছে যিবিলাকত জ্বলা এইবিলাকত জ্বলা মানে গোটেই মানে অৱস্থাই নাই বডিটো অৱস্থাই নাই আৰু এতিয়া আমি কি ক'ম এতিয়া ইহঁতক সুধিছোঁ ভনীয়েকহঁত আহিছে ভনীয়েকহঁতে কৈছে যে ইহঁতৰ বেমাৰ হৈ আছে মদ খাইছে বোলে পৰিছে আমি কি কৰিম বোলে আমাৰ হাতত টকা পইচা নাই টকা পইচা নাই আমাক ক'ব লাগিছিলে আমাৰ ইমান মানুহ আছে আমাৰ দি দিলোঁ হয় নহয় দাগবোৰ এতিয়া ইহঁতে মাৰা দাগ আমাৰ সন্দেহ মানে কি এতিয়া মাৰি পেলাইছে তেহেঁতে এতিয়া ইহঁতৰ ভায়েক পলাই গ'ল ভায়েক পলাই গৈছে গিয়েক আছে গিয়েকে কৈছে মই মাৰা নাই মোৰ ভিন্দু তেখেতৰ নাম মণি নায়ক দেউৰেকৰ নাম ধনীৰাম নায়ক সেইজন পলাই গ'ল এই দুজনীমান মানুহ আহিছিলে ইয়াত মানে মাইকী মানুহ আৰু ইহঁত ৰাতিপুৱা এনেই মৰ্ণিং ৱাক কৰিবলৈ এইফালে ৰাস্তা দি আহি থাকে তো ইহঁতে সোমাইছিলে চাগে আহি দেখিছে মানে মানুহজনী বেহুচ হৈ আছে তাৰপিছত আৰু ময়ো মৰ্ণিং ৱাক কৰিবলৈ ওলাই আহিছিলোঁ এই ৰাস্তা তিহঁতে মোক মাতিছে মামী মামী বোলে আপুনি আহকচোন বস্তু এটা চাব বোলো কি বস্তু বোলে হেৰি এই ছোৱালীজনী ইয়াৰ নাম বাসন্তী বাসন্তী বোলে পৰি আছে বোলো কেনেকৈ পৰি আছে কি হৈছে মই দেখিলোঁগৈ মই এনেকুৱা দেখিলোঁ মানে মানে মুখৰে খালি উশাহ তুলি আছে আৰু চিন আছিলে হয় চিন এইটো যে কপালটো ফুলি আছিলে আৰু এই হাতটো আপোনাৰ এই কোলা হৈ আছে হয় আমি সন্দেহ কৰিছোঁ যে এইটো ইহঁতে মাৰিছে এইটো কোনে মাৰিব ইহঁতৰ ঘৰৰ মানুহে মাৰিব লাগিব হয় গিৰিয়েকে হ'ব সেইটো দেউৰকো হ'ব পাৰে এতিয়া দেউৰেকে কালিৰ পৰা ঘৰত নাই পলালে গিৰিয়েক আছে এই ডেড বডিটো পোষ্টমৰ্টম কৰিবলৈ নিছিলে তাৰপিছত পোষ্টমৰ্টম কৰি এতিয়া আনিছে আনি মাত্ৰ এতিয়া ৰাইজ দৰকাৰ হৈছে আমাৰ এই পুলিচ আহিছে আছে ল'ৰা ছোৱালী দুটা বিয়া হোৱা আপোনাৰ হৈছে নেকি 15 বছৰমান হৈছে চাগে